ଆଠଗଡ଼ ନିର୍ବାଚନ ମଣ୍ଡଳୀ ଅବକାରୀ ବିଭାଗ କାର୍ଯ୍ୟାଳୟରେ ମାଳମାଳ ଗାଡ଼ି ମୁଁ ସିଧା ଚିତ୍ର ଦେଖିବା ପାଇଁ ଚାହିଁବି ଆଠଗଡ଼ ନିର୍ବାଚନ ମଣ୍ଡଳୀ ବେଆଇନ ଦେଶୀ ମଦର କୁଟୀର ଶିଳ୍ପ ପାଲଟିଛି ସିଧାସଳଖ ଭାବେ ଚିତ୍ର ଦେଖୁଥିବେ ଆଠଗଡ଼ ଅବକାରୀ କାର୍ଯ୍ୟାଳୟ ପରିସର ଦୃଶ୍ୟ କେଉଁଭଳି ଭାବରେ ମାଳମାଳ ଗାଡ଼ି ରହିଛି ଏବଂ ଦେଶୀ ବେଆଇନ ମଦ ମଧ୍ୟ ସିଜ୍ ହେଉଛି ବାରମ୍ବାର କରାଯାଉଥିଲେ ମଧ୍ୟ ବେଆଇନ ମାଫିଆମାନେ ସଚେତନ ହେଉନାହାଁନ୍ତି ଯାହାଫଳରେ ବାରମ୍ବାର ମଦ ରେଡ଼୍ କରାଯାଉଛି ଏବଂ ଗାଡ଼ି ମଧ୍ୟ ସିଚ୍ କରାଯାଉଛି ଆମ ପାଖରେ ଅଛନ୍ତି ଆଠଗଡ଼ ଅବକାରୀ ବିଭାଗର ইনস্পেক্টৰ তহঁত যোগাযোগ কৰি চাৰ মৰ্গছ নিউজ কু স্বাগত আজি মা এক গাড়ী ধৰাহি মদ ধৰাহি কেমে দেখুচোন নাই এই বহুত চোৰা মদৰ কাৰবাৰ বঢ়ি যায় আমাৰ সুপৰটেণ্ডেণ্ট ছাৰ দেৱাশিষ ছাৰ নিৰ্দেশ ক্ৰমে এক গাড়ী বুজাই পিকপ্ৰে মদ যাওঁ থাৰ খবৰ পাই আমি তাক পিছা কৰি ଗାତମୁଣ୍ଡିଆ ଗୋଲେଇ ଛକ ପାଖରେ ତାକୁ ଧରିଥିଲୁ ଏବଂ ସେହି ପିକ୍ଅପରେ ମଧ୍ୟ ଚଉଦଶହ ଲିଟର ମଦ ଦେଶୀ ମଦ ଜବତ କରିବା ସହିତ ଏବଂ ଗୋଟିଏ ପିକ୍ଅପ୍ ଧରା ହୋଇଛି ତା' ସହିତ ଯିଏ ଡ୍ରାଇଭରକୁ ମଧ୍ୟ ଅଟକ ରଖାହୋଇଛି ସାର୍ ଯଦି ଦେଖିବା ଆଠଗଡ଼ ନିର୍ବାଚନ ମଣ୍ଡଳୀ বেআইনী মদ মাফিয়া মানৰ কুটিৰ শিপ্প পালটুৰি বাৰম্বাৰ আপোনাৰ বিভাগ চঢ়াও কৰু সচেতন হে নহয় যাফল অধিক ৰূপিক মদ ৰান্ধি বাহ্যপ্লাই কৰোঁ কোন কাৰণ হৈ পাৰে না কিছু ৰাজনৈতিক লোকমানকৰ হাত ৰৈছে নাই নাই সেই নাই আমি তেষ্টা কৰোঁ তাক মূলোৎপাটন কৰিব কিন্তু আমি যেতিয়া মাৰিব সত্তে মানে চুলাই কৰুচোন দেচি মদৰ প্ৰাদুৰ্ভাৱ বঢ়াই আমি চেষ্টা কৰোঁ তাক সমূহে ধ্বংস কৰি দাবী ছাৰ আপোনাৰ কাৰ্যালয় পাৰি গাড়ীগুড়িক ছিজ কৰা যায় যদি কয় স্প্লেণ্ডৰ ঠাৰ আম্ভ কৰি লোনা স্কুটৰ ঠাৰু মাৰুতি কাৰ এই গাড়ীগুড়িক যে ৰ এই গাড়ীগুড়িকে মফিয়া মানে আনুচোন গাড়ী তো চিজ কৰা যাওঁ তোৰ্ট কৰা বৰ্তমান আজি যোন গাড়ী ধৰা যায় তা দেৰি কেতিয়া আনুমানিক মদ অঁ নাই চিন্তা চৌদশ লিটাৰ মদ অঁ চালিছটা জাৰকিন অঁ পঁয়ত্ৰিছ লাখ হ'লে চৌদশ লিটৰ মদ পূৰা জবত কৰা জেগো ড্ৰাইভৰৰো অটক ৰ ফৰৱাৰ্ড হ'ব নিশ্চিতভাৱে শুনোলে আঠগড় অৱকাৰী কাৰ্যালয়ৰ অধিকাৰী যে ভাৱে সূচনা দেটৰ বেআইনী মদ আজি জবত কৰা অন্য়পোন আঠগড় অঞ্চলৰে দিনকু দিন চোৰা মদ বেপাৰ বঢ়ু যাফল মাফি মানে সক্ৰিয় হেওক বাৰম্বাৰ গাড়ীগুড়িক জবত কৰা যাওঁ মাফি মানে পুনি নূ গাড়ী কিন্তু গাড়ী কি পুনি বেপাৰ আৰম্ভ কৰোঁ চিত্ৰ ৰগগড় অৱকাৰী বিভাগ কাৰ্যালয় পৰসৰৰ দৃশ্য কেনে কয় এক বড় ধৰণৰ সচেতন এ ବଡ଼ ଧରଣର କାର୍ଯ୍ୟାନୁଷ୍ଠାନ ନେବାର ଆବଶ୍ୟକତା ରହିଛି ଆଠଗଡ଼ରୁ ସୁଶାନ୍ତ ସାହୁ ଅର୍ଗସ୍ ନ୍ୟୁଜ୍